কেশব মহন্ত কেশব মহন্তই বৰ্তমান নগাঁও অসমৰ স্বাস্থ্য বিভাগৰ কিমান উন্নয়ন কৰিব তাৰ প্ৰতিচ্ছবি চাওক। নামত এখন চিকিৎসা মহাবিদ্যালয়, ইয়াত স্বাস্থ্যসেৱাৰ উচ্চ চিকিৎসাৰ কোনো ব্যৱস্থাই নাইকিয়া। নগাঁও চিকিৎসা মহাবিদ্যালয়খনত এটা ইচিজি মেচিনো নাইকিয়া। কেশৱ মহন্ত নগাঁও চিকিৎসা মহাবিদ্যালয় আহে নিশা মনে মনে। কেশৱ মহন্তই কিমান স্বাস্থ্য বিভাগৰ উন্নয়ন কৰিছে? সামাজিক মাধ্যম তেওঁ বাতৰি কাকত সংবাদ মাধ্যমত তেওঁ উন্নয়নৰ ফটা ঢোল কোবায়, কিন্তু তেওঁ প্ৰকৃতাৰ্থত কিমান কাম কৰিছে? স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ গৃহ জিলাত থকা মধ্য অসমৰ একমাত্ৰ যি উচ্চ চিকিৎসাৰ অনুষ্ঠান নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ পৰিৱেশ আমি দেখুৱাইছো। এক দেখিবলৈ গেলা কদৰ্যময় পৰিৱেশ, চৰম অস্বাস্থ্যকৰ পৰিৱেশ। এই ইয়ালৈ যদি বৰ্তমান কোনো চিকিৎসা সেৱা গ্ৰহণ কৰিবলৈ আহে, তেওঁলোকৰ চিকিৎসা স্বাস্থ্যৰ উন্নতি হোৱা কথা বাদেই দিয়ক, তেওঁলোক ওলোটাই ভয়ংকৰ ৰোগৰ চিকাৰ হ'ব লাগিব। মই দেখুৱাইছো আজিলৈকে নলা নৰ্দমা নিৰ্মাণ নহ'ল, এয়া দেখুৱাইছো স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ গৃহ জিলাত। মই দেখুৱাইছো এইখন হৈছে নগাঁও চিকিৎসা মহাবিদ্যালয়। নগাঁও চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা গ্ৰহণ কৰিবলৈ অহা বহু লোকৰ এতিয়া যান বাহন বিকল হৈ পৰিছে। বহু লোকে বৰ্তমান ইয়াৰ পৰা আধাৰ পৰা সন্মুখৰ পৰাই ঘূৰি গৈছে। আৰু যি কেশৱ মহন্ত, আমি পুনৰ কৈছো যে তেওঁ অসমৰ স্বাস্থ্যমন্ত্ৰী, নগাঁও জিলাখনৰ তেওঁ একমাত্ৰ মন্ত্ৰী, আৰু তেওঁ এই চিকিৎসা মহাবিদ্যালয়খনৰ উন্নয়নৰ কথা যিমান চিন্তা কৰিব লাগিছিলে, তেওঁ কিন্তু কেৱল মাত্ৰ সামাজিক মাধ্যম তেওঁ বাতৰি কাকত সংবাদ মাধ্যমত তেওঁ উন্নয়নৰ ফটা ঢোল কোবায়, কিন্তু তেওঁ প্ৰকৃতাৰ্থত কিমান কাম কৰিছে তাৰ ছবি এয়া সাক্ষী হৈছে নগাঁও চিকিৎসা মহাবিদ্যালয়। নগাঁও চিকিৎসা মহাবিদ্যালয়ে উদঙাই দেখুৱাইছে কেশৱ মহন্তই কিমান স্বাস্থ্য বিভাগৰ উন্নয়ন কৰিছে। কেশৱ মহন্ত নগাঁও চিকিৎসা মহাবিদ্যালয় আহে নিশা মনে মনে, সাংবাদিকক খবৰ নিদিয়ে, কাৰণ নগাঁও চিকিৎসা মহাবিদ্যালয়খনত এটা ইচিজি মেচিনো নাইকিয়া চিকিৎসা সেৱা কৰিবলৈ। নামত এখন চিকিৎসা মহাবিদ্যালয়, ইয়াত স্বাস্থ্যসেৱাৰ উচ্চ চিকিৎসাৰ কোনো ব্যৱস্থাই নাইকিয়া। আৰু লগতে আমি দেখুৱাইছো যে ইয়াত বৰ্তমান যদি যিসকল লোকে ইয়াত স্বাস্থ্যসেৱা গ্ৰহণ কৰিবলৈ আহে, তেওঁলোকৰ অৱস্থা কি হৈছে? আজি যদি ইয়াত যিসকল লোকে ইয়াত যিসকল কৰ্মচাৰীয়ে কাম কৰিছে, তেওঁলোকে আমি আহোঁতে তেওঁলোকে যিহেতু স্বাস্থ্য বিভাগৰ কৰ্মচাৰী, মই চাম দেখুৱাইছো এতিয়া নলা কাটিছে, বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত নলা কাটিছে, দেখুৱাইছো এয়া পানী ওলাই গৈছে ইয়াৰ পৰা, ইমান দিন তেওঁলোকে আহৰি নাপালে। নিউজ এইটিন অসম নৰ্থ ইষ্টৰ যেতিয়া কেমেৰাহি ইয়াত পালেহি, তাৰপিছত তেওঁলোকে নলা কাটিছে কেশৱ মহন্ত। কেশৱ মহন্তই বৰ্তমান নগাঁও অসমৰ স্বাস্থ্য বিভাগৰ কিমান উন্নয়ন কৰিব তাৰ প্ৰতিচ্ছবি চাওক। যি এটা কথা কয় যে চুৰ গলে বুদ্ধি, বৰষুণ গলে জাপি, সেইদৰে বৰ্তমান দেখুৱাইছো যেতিয়া ইয়াত কেশৱ মহন্তৰ বুদ্ধি তেনেকুৱাই। কেশৱ মহন্তই ইয়াৰ পূৰ্বে জলসম্পদ মন্ত্ৰী আছিলে, তেওঁ অসমৰ বান নিয়ন্ত্ৰণত চৰম ব্যৰ্থ হ'ল, আৰু এতিয়া তেওঁ স্বাস্থ্য বিভাগৰ মন্ত্ৰী হ'ল। স্বাস্থ্য বিভাগৰ মন্ত্ৰী হৈ তেওঁ নিজৰ যিখন নিজৰ জিলাৰ যিখন একমাত্ৰ যিখন চিকিৎসা মহাবিদ্যালয়, যিখন একমাত্ৰ উচ্চ চিকিৎসাৰ অনুষ্ঠান, সেইখনে এতিয়া বৰ্তমান ধ্বংসৰ গৰাহলৈ ঠেলি দিছে। আমাৰ লগত এগৰাকী ইয়াৰ নগাঁৱৰ এগৰাকী সাংবাদিক আছে, মই নিৰঞ্জন, মই আপোনাৰ মাজলৈ চেষ্টা কৰিম। কেশৱ মহন্ত গৃহ জিলা একমাত্ৰ উচ্চ শিক্ষাৰ উচ্চ স্বাস্থ্যৰ বাবে এইখনে হৈছে একমাত্ৰ প্ৰতিষ্ঠান, আৰু এইখনত আজি পুৱা যিসকলে ইয়াত চিকিৎসা কৰিব লাগিব সেই মানুহগৰাকীক দেখাইছোঁ। সেই মানুহগৰাকীয়ে এই গেলাপানীত যে খোজকাঢ়িছে, তেওঁৰ ইয়াত চৰ্মৰোগ হ'ব, তেওঁৰ চিকিৎসা স্বাস্থ্যসেৱা বাদে দিয়ক। কেশৱ মহন্তই কিমান উন্নয়ন কৰিছে অসমত? নাই, এই কথাটো আমি প্ৰতিবাৰে বাতৰি পৰিৱেশন কৰি আছোঁ আৰু বিভিন্ন সময়ত এজাক পানী বৰষুণ হ'লে ইয়াত পানীয়ে নদন বদন, আৰু আমি প্ৰতিবাৰে নিউজ কৰি আছোঁ, প্ৰতিবাৰে বাতৰি কৰি আছোঁ, কিন্তু আজিলৈকে গা নদৰি। স্বাস্থ্যমন্ত্ৰী বিভিন্ন সময়ত আহিল, সৌ সিদিনা ইয়াত মনে মানে লুকাই লুকাই আহে, আহিল কাকো খবৰ নজনায়, কিন্তু এই স্বাস্থ্য যিখন চিকিৎসালয় আছে বা মহাবিদ্যালয় আছে, ইয়াৰ যিখিনি কথা সেই কথাখিনি তেওঁ অনুভৱ কৰিবলৈ চেষ্টা নকৰিলে। মাত্ৰ ইয়াত মুখ্যমন্ত্ৰী আহিলে আহিব আৰু বিভিন্ন কাম কাজত আহিব, কিন্তু তেওঁ বাকী কথাবিলাক যে কি আছে সেই গুৰুত্ব নিদিয়ে। আমি বাতৰি কিমানেই পৰিৱেশন কৰিব, যিমান পৰিৱেশন নকৰক, কিবা গা নলৰে বা গাত নালাগে নিচিনা লাগিছে যে তেওঁ অতদিনীয়া বিধায়ক আৰু তাৰপিছত কেইবাবাৰো মন্ত্ৰী হ'ল, এতিয়া স্বাস্থ্য বিভাগৰ এটা বিয়াগোম বিভাগৰ মন্ত্ৰী,
আৰু সেই মন্ত্ৰী হোৱাৰ পাছত মহাবিদ্যালয় চিকিৎসা মহাবিদ্যালয় বনোৱাটো ডাঙৰ কথা নহয়, ডাঙৰ কথা হ'ল তাক প্ৰতিপালন কৰাটো, কেনেকৈ তাক নিয়াৰিকৈ চলাব পাৰি, কেনেকৈ কি কৰিব পাৰি, অতি গুৰুত্বপূৰ্ণ কথা। চিকিৎসা মহাবিদ্যালয় বনোৱাটো ডাঙৰ কথা নহয়, ইখনৰ পিছত সিখন চিকিৎসা মহাবিদ্যালয় বনাই থাকিলে নহ'ব, কিন্তু চিকিৎসা মহাবিদ্যালয় কিদৰে ইয়াত তেওঁলোকে মেইনটেইন কৰিব, কিদৰে চিকিৎসা মহাবিদ্যালয়খন ভালদৰে ৰাখিব, সেয়াহে ডাঙৰ কথা। যদি চিকিৎসা মহাবিদ্যালয় বনায় ইয়াত, আজি মই এটা কথা কৈছো, নগাঁৱত এতিয়ালৈকে নিউৰলজি বিভাগ নাইকিয়া, নগাঁৱত এতিয়ালৈকে সেইবিলাক জটিল ৰোগৰ চিকিৎসা বাদেই দিছো, এটা সাধাৰণ ইচিজি মেচিন নাইকিয়া,